হৈছে লক্ষীমপুর লোকসভাৰ বিজেপিৰ মিত্ৰজোঁটৰ পাৰ্টি প্ৰধানবৰুৱা নিৰ্বাচনী প্ৰচাৰ আৰু ইতিমধ্যে আনুষ্ঠানিক নিৰ্বাচনৰ প্ৰচাৰৰ বাবে গুণাহাটি তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ সভা চলাইছে আৰু প্ৰায় 400-500 লোকৰ উপস্থিতিত এই গুণাহাটিৰ পাৰত এনেধৰণে এতিয়া নিৰ্বাচনী প্ৰচাৰ চলাইছে মিত্ৰজোঁটৰ পাৰ্টি প্ৰধানবৰুৱাই। সমান্তৰালভাৱে ইয়াতে দেখা গৈছে, মই এটা দৃশ্যাংক দেখুৱাইছোঁ যে বহু সংখ্যক জনতাৰ উপস্থিতিত এনেধৰণে আজি নিৰ্বাচনী প্ৰচাৰ চলাইছে মিত্ৰজোঁটৰ পাৰ্টি প্ৰধানবৰুৱাই। আৰু প্ৰথমখন যিহেতু তেখেতৰ আজি নিৰ্বাচনী প্ৰচাৰ, এই প্ৰথমখন নিৰ্বাচনী সভাৰ পৰা তেওঁ বিৰোধীৰ নাম প্ৰাৰ্থীৰ নাম নোলোৱাকৈ আচলতে সমালোচনা কৰা পৰিলক্ষিত হৈছে। আৰু আমি যিহেতু প্ৰাৰ্থীগৰাকী আছে, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে আজি যিহেতু আজি আনুষ্ঠানিক নিৰ্বাচনী প্ৰচাৰ হৈছে আৰু কংগ্ৰেছেও নিৰ্বাচনী প্ৰচাৰ চলাইছে, কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে টি এম চিয়ে প্ৰাৰ্থী চলাইছে আৰু ইয়াৰ লখিমপুৰ লোকসভাত ভালেকেইগৰাকী প্ৰাৰ্থীয়ে যিহেতু এইবাৰ নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু প্ৰাৰ্থীগৰাকী আছে, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু তেওঁ আজি ইয়াতে প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিছে। যিহেতু আজি প্ৰথমখন আপোনাৰ আনুষ্ঠানিক নিৰ্বাচনী প্ৰচাৰ এই গুণাহাটীৰ পাৰত ঐতিহ্যমণ্ডিত গুণাহাটীত হৈছে, কেনে আমি দেখিছোঁ চাওক, আজি এই সভাখনলৈ পূব তেলাহী, গুণাহুটি, আমাৰ সোৱণশিৰি আৰু ভীমপৰাৰ পৰাও ৰাইজ আহি ইয়াত উপস্থিত হৈ আমাক উৎসাহিত কৰিছে। মই সকলো ৰাইজকে বহুত বহুত মই ধন্যবাদ জনাইছোঁ। আৰু এই অঞ্চলৰ স্বাধীনতাৰ পিছত যদি এই অঞ্চলৰ বিষয়ে কেতিয়াবা চিন্তা কৰা হৈছে, সেইটো বিজেপি চৰকাৰৰ দিনতে চিন্তা কৰা হৈছে। আৰু আজি 3-4 দিনমানৰ আগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতো আমি এই অঞ্চলৰ ৰাইজক নি তাতে আমি বহুৱাই দিছিলোঁ। আৰু সেইদিনাখন এই অঞ্চলৰ বহুখিনি দলং, ৰাস্তাৰ লগতে গৰাখহনীয়াৰ কাৰণে মুখ্যমন্ত্ৰীয়ে কিছু তেওঁলোকক স্কিমো চেংচন কৰি থৈ গৈছে। গতিকে মই ভাবোঁ এই খবৰবিলাক আমাৰ ৰাইজে গম পাইছে আৰু সেইকাৰণে ৰাইজ ইমান উৎসাহিত হৈ আমাৰ সভা সমিতিলৈ আহিছে। প্ৰতিদিনে মানে এনেকুৱা ৰাজহুৱা সভা 4খন হ'ব আৰু আমাৰ দলৰ মিত্ৰজোঁটৰ পাৰ্টি এইবিলাকতো মিনিমাম আৰু 8-10খন হ'ব। কংগ্ৰেছৰ পাৰ্টিগৰাকী কৈছে যে বিজেপি কেৱল মাত্ৰ ছাইনবোৰ্ডখনহে আছে। ঠিক আছে, তেওঁ কি দৃষ্টিৰে কৈছে মই ক'ব নোৱাৰিম, গতিকে তাত মোৰ ক'বলগীয়া একো নাই। এয়া আছিল ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰধানবৰুৱা। আৰু ইতিমধ্যে এটা উল্লেখ কৰিছে যে যিহেতু কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে কোৱা ধৰণে কোনো ধৰণৰ বিশেষ তেওঁলোকে কি স্মৃতি কৰিছে সেয়া লক্ষণীয় নহয়। আৰু আজি যিহেতু আনুষ্ঠানিকভাৱে তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু প্ৰতিদিনে 4খনকৈ যিহেতু 3-4খনকৈ নিৰ্বাচনী বৃহৎ বৃহৎ নিৰ্বাচনী প্ৰচাৰ সভা ৰাখিছে মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীয়ে। আৰু ইতিমধ্যে নিৰ্বাচনী যি ৰণদণ্ডী বাজি উঠিছে আৰু আজিৰ পৰা আনুষ্ঠানিকভাৱে নিৰ্বাচনী প্ৰচাৰ চলাইছে ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ তথা প্ৰাৰ্থীগৰাকীয়ে।